হয়, যিহেতু অৰ্জুন বঁটাটো মই লাষ্ট ইয়েৰে পাইছিলোঁ, কিন্তু ক'ভিডৰ কাৰণে ভাৰ্চুৱেল হৈছিলে। কিন্তু এবাৰ মমেণ্টটো পালোঁ আৰু বহুত বেছি ভাল লাগিছে। যিহেতু অৰ্জুন বঁটা বুলি ক'লে প্ৰথমতে ট্ৰফিটোৱে মনত আহে, আৰু এবাৰ হাতেৰে লৈ বহুতে বেছি ভাল লাগিছে, বহুত ভাল লাগিছে। অসম চৰকাৰে ঘোষণা কৰিছে তোমাক DSP পদ দিয়াৰ। হয় নিশ্চয় মই গ্ৰহণ কৰিব বিচাৰোঁ, কাৰণ মোৰ কাৰণে এটা সুবিধা হ'ব। কাৰণ আমি যিমান খেলি থাকিলেও কেতিয়াবা কিছুমান প্ৰব্লেম হয়, যিহেতু চাকৰি এটাৰ তেতিয়া প্ৰয়োজন হয়। সদায়তো কাৰোবাক ৰিকুৱেষ্ট কৰি সকলো বস্তু পাব নোৱাৰি, খেলৰ কাৰণেও কেতিয়াবা কিছুমান বস্তুৰ প্ৰয়োজন হয়। তাৰ বাবে নিজৰ হাতত পইচা থাকিলে ভাল হয়। আৰু DSP পদটো যিহেতু মই ডিউটি কৰিব নালাগে, মোৰ ডিউটি হ'ব মই দেশৰ কাৰণে মেডেল অনা, মই নিজে মোৰ ট্ৰেইনিংটোৱে হ'ব মোৰ ডিউটি। সেইবাবে মই সদায় চেষ্টা কৰিম যাতে মই নিজৰ যোনটো মোৰ লাইন হয়, যোনটো মোৰ ৰাস্তা হয়, সেই ৰাস্তাটোতে মই গৈ থাকিব যাতে পাৰোঁ। আৰু মই যাতে আমাৰ অসমৰ নাম গেমতে আৰু বেছি ওপৰলৈ নিব পাৰোঁ, সেইটোৱে মোৰ প্ৰথম লক্ষ্য হ'ব। মই বৰ্তমান বেংগালোৰত ট্ৰেইনিং কৰি আছোঁ, যিহেতু আমাৰ নেশ্যনেল কেম্প আৰম্ভ হোৱা নাই। মই অকলে ট্ৰেইনিং কৰি আছিলোঁ ইমান দিনৰ পৰা, দেৱালীৰ কাৰণে এতিয়া বন্ধ হৈছে ট্ৰেইনিং চেণ্টাৰটো, তাৰ বাবে আহিব লগা হ'ল। আৰু আমাৰ সোনকালেই নেশ্যনেল কেম্প লাগিব, আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে আমাৰ নতুনকৈ কেম্প আৰম্ভ হ'ব।